modificado. Please like, share and subscribe. Thank you. हेलो एवरीवन असमिस ब्लॉगर मैं दीपशिखा आपन सबके पुनर्व स्वागत आन असमिस ब्लॉग वीडियो ले स्वागत जानसो और आज वीडियो तो बहुत बेसि स्पेशियल एक्चुअली मोर कारण बहुत बेसि स्पेशियल है और हेकारे भाविल जार्णी तो स्पेशियल जार्णी तो आपलोगते लाओ मानने कि हल आज एक्चुअली मेन थीम तो कबले गए मोर मैं एक इमोशनल लगे गई से आज एक्चुअली मेन थीम तो पाहिर रिलेटेड अपनालोगे पाही सर पर देखिए और गम पासे निश्चय पाही बर्तमान दुबस दस माह रान एक्चुअली टाइम अमी स्कूल दी लगे आज मैं स्कूल दियारते भिडियो तो शेयर कर गई आसो तक स्कूल दी लगे अलरेडी कि कोविड लास्ट भाई यू जी बस चलि 2020 फेब्रुआर तुबस कमप्लीट हो गए सो मैं भाई तढ़ बस कमप्लीट हमें मैं इन देंस अफ आगस्ट मान तक स्कूल दी भाई कि कोविडे सब फिनीश कर दिले और कि है तक स्कूल दी नो गति भाई एटलिस्ट एडमिशन तो दीम भाई भय लगे कोविड तो नायकिया हो जा ना कम नायकिया हो जा ना सीकार पठियाम ने नपठियाम आसल जाने क्या सजेशन आज प्लीज मोर शेयर करके निजर घर लाख के स्कूल पठिया पठिया भाई भाई से ने बेहतर भाई से अपना पेरेन्ट्स प्लीज अको कन्सार देखा मोर जी एक्सपीरियस शेयर कर माही पेही मामा खुरा जी हम निजर घर जो बच्चा आज जैक अपने बहुत मरम कर स्कूल पठा लगे ने नागे एक्चुअली एज तो हो गई कथा ना एज अलरेडी हो गए तर कि मैं कि हल कोविड तो कारण अक चिंता लगे कि करूँ कि नकूँ बट आज एडमिशन बट तक एडमिशन दियार कथा भाई गति के एडमिशन प्रसेस तो करूँ डेफिनेटलि शेयर कर मेन थट तो लम आगे सो आज भाई अपना सहयोग दी आम लग दी सम्पूर्ण रूप से चाहिए और शेष प्लीज अपना वेलुएबल कमेन्ट्स दी पे मूल अलम उत्साहित कर एक नपहर और आज पाही स्कूल प्रिपेरेशन कारण मार मामा पास बजे बहुत पाचलि का मैं माए मैं छा बजा उठी और उठी मिली मैं आज स्कूल डे तो फर्स्ट स्कूल एडमिशन डे तो के करो चाह कोरोना चोरना आसल के मा अकान भय खाई मैं भय खाई सब कोरोनार कारण एक भय खाई मा आम बारे बारे कैसे एडमिशन दे कि कोरोना तो चाय भय लगे कोरोना जुआ ना भल्के मा मैं सदा कैसे क्या कोरोना कथा कि उपाय माये कारण पाही स्पेशियल सब्जी बनाई सब फुलकबी और आलू पाही खा खूब भल पाने मा कह फुलकबी आलू मटर चाय खा भल पाए सो माक एरी दू और मैं पूरा काम लगे जाकाले सोकाले कारण हजबेन्डर पठा दब लगे तक आजरी हम सो घर काम लगे जा पाही माइना उठा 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 एक बार स्कूल जब लगे तुम देरलेक हुआ गोल एक बार सोकाले उठब लगे न कई ये मैं अकान पेम्पर कर लगे मैं तीन आम महाराणी हार पाए गए गुड मर्निंग क्या तो आम इतना रेडी हो उलालो पाही सा पाही देखा दिया कि लगे पाही गजी पिंक कलर पिंसा और एक कलर पिंसा कलर पिंसा ऊपर चाय खुआ और पाही क्लिप तो की कलर पाही क्लिप तो नागे खुआ और पाही टांग खन देखा दिया टांग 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 और पाही चीक तो देखा दिया चीक चीक और पाही नोज तो देखा दिया ऊर आही नोज नोज नोजी नोजी और हेयर कलर की पाही कलर है और इयर्स दिखा दे इयर्स दिखा दे मैं इयर्स तो करा दिखाई दे रही सुई दिखा के नहीं जानी और फिंगर्स दिखा दे फिंगर्स फिंगर्स एक टू देख और फिंगर्स दिखा दे तो फिंगर्स फिंगर्स और हैंड करा तुम्हारा हैंड हैंड हाथ कौन कर एक और सके साउंडर साउंडर टाइम सारे सारे तक स्कूल दीबा हल और आज एक्चुअली आज एक्चुअली मैं बहुत बेसिये टेंशन आसो तक एडमिशन दियार कथा कत दिन के दिन इमान फर्स्ट टाइम जा स्कूल मैंने बहुत क्वेश्चन आई गई माइंड
তথাপিও ফার্স্ট মই এটা কামে কইলো যে মু নিয়ারবাই এরিয়াত যিবোৰ স্কুল এভেলেবল আছে স্পেশালি প্রি স্কুল যিবোৰ এভেলেবল আছে মানে নিয়ারবাই এরিয়াত এখিনি গোটেইখিনি এটা শর্ট লিষ্টেড কৰি ললো আর তারপর মই পাঁচখন সিলেক্ট কৰিছো পাঁচখন মাত্র সিলেক্ট কৰিছো যিখিনি ধৰক আমি যাব পাৰিম কাৰণ কি গম পাইছে পাহি দেউতাকে ইমান কেটা অনা নিয়া কৰিব নোৱাৰিব সো গোটেইটো মোৰ ওপৰতে পৰিব সো এখানে ভাবিছো ওচৰতে হলে ভাল হয় আর পাঁচখন স্কুল শর্ট লিষ্টেড কৰিলো কিন্তু মই নামকেইটা নকওঁ আর এতিয়া যাম আমি এখন এখনকে স্কুল আর তারপর আমি চাও কি হয় তার এনভাইরনমেন্ট চাব লাগিব তাতে কেনেকে লার্ন করে সেটা চাব লাগিব তাতে এটা কোভিড সিচুয়েশন হয়ে আছে হাইজিনটা কেনেকে মেইনটেইন করে এতলকে ডিল কেনেকে করিব এজ আ স্টুডেন্ট এগেইনস্ট দ্য টিচার্স কিমান আছে সো বহুত কোয়েশ্চেন আহি গেছে সো আমি গোটেইখিনি মাইন্ডত লই এতিয়া যাম আর আর পাহির লগতে যাব অংশু অংশু চিনি পাই হয় এটা ডিগলা অংশু আমার সো অংশু অলপ আগতে অলপ পাছতে পাবহি তো তার কি পালেহি আমি লগালক এইটো হল কোন লার্ন করেছিল স্কুল নাযাওতে নাযাওতে ঘরের মানুষের মধ্যে থাকুতে থাকুতে লাত আর বেশিকে পাওতে পাওতে মানে কি হয়েছে আজকালি এগুলো পড়া শুনা একদম সেইকারণে তাই লার্ন করবে ইন্টারেস্ট লার্ন করার ইন্টারেস্ট একদম কমি গেছে সো ইয়ার বা আছে যে আমি দুজনী একচুয়ালি বহুতে বেশি ভাবি আছো চিন্তা করে আছো কি স্কুল না ফাইনালি কোনখন দিও ইহঁত দুটা আরে কি ফালিব এটলিস্ট আমার অকমান আমিও এক্সাইটেড হয়ে আছো ভাল এখন স্কুল যাতে বিচার বা আপনাদের যাতে আশীর্বাদ করক লড়া কেটা লড়া ছালী দুটা মানে ফার্স্ট টাইম স্কুলত দি আর তাহাতে যাতে ভালকে পড়া শুনা করে ফিউচারটা ভাল হয় স্কুলের রাস্তা হেরাই গেছে বিচারি বিচারি হাইরান হয়ে গেছো আর ভিডিও নবনাও ঘরত গিয়ে কথা পাতি ভাগরে যুগরে জাস্ট আমি ঘর পাইছোহি আহি আকো একেখিনি জায়গাতে বহিছো আর ভাবিলো আপনাদের কথাখিনি শেয়ার করে লও আমি একচুয়ালি পাঁচ ছখনমান স্কুল শর্ট লিষ্টেড করেছিল আর সকল স্কুলত আমি ভিজিট করে আহিলো কারণ কি এহেতক এটা প্লে হাউস বা নার্সারি ক্লাসত দিম বলে ভাবিছো যেটা অকমান খেলা ধুলা করার যদি সুবিধা থাকে তেতিয়াহলে তাহানোর লার্নিংটা বহুত ফান হব সেইটাই হচ্ছে আমার মেইন মোটিভ আসলে যেটার কারণে আমি গোটেইকেইখন স্কুল ভালকে এবার ভিজিট করে ললো আর এটা এখন দীঘল লিস্টত গোটেইখিনি লিখি লো কারণ কি আমি ফি স্ট্রাকচারটাও চাব লাগিব তার সেফটিটাও চাব লাগিব এতিয়া কারণ কি করোনা টাইম চলি আছে ন কারণ কি ভ্যাকসিনটা ওলোয়া নাই সো আমি সেইখিনি হাইজিন কেনেকে মেইনটেইন করে আর সবচেয়ে বেশি ইম্পর্টেন্ট কথাটো হয়েছে আমার কমিউনিকেশন সেইকারণে মই বিচাৰি আছো যাতে মই ওয়াকিং ডিস্টেন্সত পালে বেশি ভাল হয় তো রিক্সা এখন ললো যাতে মই সিম্পলি যাব পাৰো সেইটাই ভাবিলো আর এটা মই বহুত ভাগর লাগি আছে আমার আমার প্রায় তিনটা বাজলে তো খরধরকে আমি খুবই লো নিজেও খাই বই লো অকাল রেস্ট লো আর ইভিনিং টাইমত আপনার একটা চিকেনের স্নেক্স আপনার শেয়ার করি চিকেন মানে যাওয়ার সময়তে মেরিনেট করে গেছিল যাতে মশলাখিনি ভালকে সুমাই যায় আর এটা ইভিনিং টাইমত মই বনাম গতি মই যেতালে খাই বই রেস্ট লো তেতালে আপনাদের চিকেন মেরিনেটের প্রসেসটা চাই লো আজি আইটেমটোৰ কাৰণে চিকেনখিনি মই কমপ্লিটলি বোনলেছ লৈছোঁ অকণো ইয়াত হাৰ্ডি নাই আৰু সৰু সৰুকৈ চিকেনটো টুকুৰা কৰি লৈছোঁ কাৰণ কি মাংসখিনি সিজাত টাইম লাগে ন চ' যিমান পাৰোঁ মই সৰু টুকুৰা ল'বলৈ ট্ৰাই কৰিছোঁ চ' এইখিনি দেখিবলৈ এনেকুৱা ধৰণৰ হৈ গৈছে আপোনালোকে এইদৰে সৰু সৰুকৈ কাটি ভালকৈ ধুই মেলি চাফা কৰি ল'ব ইয়াত মই হাফ কেজি চিকেন ইউজ কৰিছোঁ আচলতে এওঁ আৰু মইহে খাওঁ কিন্তু আজিকালি পাহিও চিকেন দেখিলে সমানে ভাগ লয় চ' হাফ কেজি আমাৰ তিনিটাৰ কাৰণে চাফিচিয়েণ্ট হ'ব নেক্সট এই মছলাটোৰ কাৰণে আমাক কি কি লাগিব সেয়া চাওঁ ইয়াত আছে আদা আর নহরু এটু যিমান পর সৰু সৰুকৈ টুকুৰা কৰি দিছো লগত দিছো দুটা জলকীয়া মাংসত জ্বলা দিলে পাহিয়ে আকৌ খাই দে তাৰপাছত এয়া আছে নাৰিকল নাৰিকলটো সৰু সৰু টুকুৰা কৰি লৈছো নহলে মিক্সিত ভালকৈ গ্ৰাইণ্ড নহ'ব পাৰে একদম ফ্ৰেছ ধনিয়া হয় এই গোটেইখিনি বস্তুকে যাব মিক্সাৰত তো মিক্সাৰ পটাপট ঢালি লওঁ আদা নহৰু তাৰপাছত জলকীয়া তাৰপাছত নাৰিকল তাৰপাছত ধনিয়া এই গোটেইখিনি বস্তু দিলোঁ আৰু ইয়াত অকণমান পানী দিম বাট ইয়াত নিমখ তেল একো এড নকৰোঁ ইমানখিনি বস্তু সাফিচিয়েণ্ট হ'ব আৰু এইখিনি এটা ধুনীয়াকৈ মিক্সিত মাৰি এটা পেষ্ট বনাই লওঁ এই পেষ্টটোৰ আধাতকৈ অকণ বেছি অংশই মাংসখিনি ঢালোঁ আৰু ভালকৈ মিহলাই লওঁ এতিয়া ইয়াত ঢালিম মছলাখিনি
মশলা থব কাৰণে ৰং বিৰঙৰ ডাব্বাটো মই Amazon পৰা অনলাইন বাই কৰি আনিছো ইয়াত মশলা থবলে বিজাতে বেছি সুবিধা হয় আপোনালোকে লাগে যদি মই লিংকটো ডেসক্রিপশনত দি দিম সো ইয়াৰ পৰা প্ৰথমতে দিও অলপমান জলকীয়া গুড়ি দ্যাট মিন্স লাল মিৰ্চ তাৰপিছত অলপমান জিৰা গুড়ি আৰু অলপমান ধনিয়া গুড়ি বেলেগ একো মশলা ইউজ নকৰো আমাৰ টেষ্ট তেনেকেই আহি যাব এতিয়া গুটি মিক্সাৰটোত ভালকে মিক্স কৰি লওঁ আৰু এই তিনি মই মিনিমাম দুঘণ্টাৰ কাৰণে ছেট হবলৈ ফ্ৰিজত থৈ দিওঁ কিনিতে ফ্রিজৰ পৰা উলিয়াই ললো আৰু অথনি যে নিমখ এড কৰা নাছিল সেইটো এড কৰো এতিয়া নিমখটো এজ পাই ইয়ৰ টেষ্ট দিবা বৰ কম দিলে কিন্তু খাবলে ভাল নহয় সো নিমখটো এড কৰি ভালকে মিক্স কৰি লও আৰু এটো এতিয়া সাইডত ৰাখো নেক্সট ষ্টেপত আমাক দৰকাৰ হ'ব এলুমিনিয়াম ফয়েল সো মই এটো এলুমিনিয়াম ফয়েল ইউজ কৰিছো আপোনালোকক দেখুৱাই দিছো এটো গেছটো কাম দিয়ে মানে কেৰাহিটো কাম দিয়ে প্লাছ মাইক্ৰোৱেভটো কাম দিয়ে মই হেটো লৈছো আৰু তাৰে মই হৰ হৰা ইমানটো সাইজত এখন এখন কাটি লৈছো আৰু ইয়াত দিম প্ৰথমতে মই এটুকুৰা মেৰিনেটেড চিকেন চিকেন পিস দিয়াৰ পাছত সেই যিটো পেষ্ট আছিল ন আমি আধাখিনি থৈ দিছিলোঁ যে সেই পেষ্টটো অকণমান ইয়াৰ ওপৰত দি দিম আৰু যদি আপোনালোকে জ্বলা এড কৰিব আৰু বিচাৰে ইয়াৰ পৰা আৰু অকণ জ্বলা দিব পাৰে কিন্তু মই নিদিওঁ হৈ যাব চাটনি এটা বনাই ল'ম জ্বলা চাটনি আৰু এইদৰে পেকিং কৰিব লাগিব চাওক এই চাইডটো ধুনীয়াকৈ বেণ্ড কৰি ল'ব লাগিব চাব কিন্তু একদম সাৱধানে ফুটা থাকি গ'লে কিন্তু পাছত লিক কৰিব আৰু তাৰপাছত এই চাইডটো মেৰিয়াই মেৰিয়াই দুটা তিনিটা সৰু সৰু পাক দি পেলাই বেণ্ড কৰি ল'ব কৰ্ণাৰকেইটা অকণমান বেণ্ড কৰি দিব আৰু এইদৰে আমাৰ পেকিংটো হৈ গ'ল এয়া চাওক পেকিং পূৰা কমপ্লিট হৈ গ'ল বেছি হাৰ্ড নকৰিব দেই এলুমিনিয়াম ফয়েলটো ফাটি যাব সো এইদৰে আমি পেকিং কৰি যাওঁ ইটোৰ পাছত ইটো যিমানটা আছে মই পেকিং কৰি যাওঁ চিকেনৰ সৰু সৰু পেকেটছখিনি এতিয়া মই ফ্ৰিজৰ পৰা উলিয়াই ললোঁ আৰু টাৱাখন একদম চিমত গৰম কৰি লৈছোঁ আৰু এতিয়া ইয়াৰ ওপৰত এটা এটাকৈ পেকেট দি যাওঁ এটা কথা ধ্যান ৰাখিব যাতে পেকেট এটাৰ ওপৰত আৰু এটা পেকেট নপৰে যিমানটা জোৰে সিমানেই দিব মই তিনিটা তিনিটাকৈ দিম আৰু তলত চাওক গেছটো একেবাৰে চিমত দিছোঁ যিমানলৈকে পচিবল হয় মাজে মাজে পিছে ইয়াৰ পেকেটকেইটা উল্টাই বগৰাই থাকিব লাগিব আৰু যেতিয়াই দেখিব ইয়াত দেখিছে কি ধুনীয়াকৈ ফুলি আহিছে ডেট মিনছ ভিতৰখন সিজিবলৈ ষ্টাৰ্ট কৰিছে মাজে মাজে পেকেটকেইটা উল্টাই বগৰাই থাকিব লাগিব আৰু যেতিয়া অকণমান ৰঙচুৱা পৰে আমি ইয়াৰ পৰা নমাই দিম এইখিনি ইমান ধুনীয়াকৈ ফুলি আহিছে ডেট মিনছ ধুনীয়াকৈ সিজিছে আৰু বাকীখিনিও বনাই লওঁ তাৰপিছত আমি চাৰ্ভ কৰোঁগৈ চ' আলটিমেটলি আমাৰ খানা বনিলে কি বনিলে কষ্ট কৰি কৰি বনাইছো তো এটা এটা পেকেটত আমি বনালো আৰু লগতে আছে চিকেন বিৰিয়ানি এই চিকেনটো এতিয়া মই খুলি দেখুৱাম আপোনালোকক আৰু কেনেকুৱা লাগিছে মোক প্লিজ কব চহক এইটো আমি আনবক্সিং কৰো পেকেটকেইটা খোলা ফাৰ্ষ্ট প্ৰিভিলেজ আমাৰ পাহিয়ে লৈছে তাই যে অথনিৰ পৰা কিমানটা পেকেট চুৰ কৰি কৰি খালে জানেনে অথনিৰ পৰা মই যেতিয়াৰ পৰা চিকেনটো বনাই আছো পাহি একদম চানপিং মাৰি আছে আৰু আলটিমেটলি ডাইৰেক্ট পেকেট লৈছে চ' মই আপোনালোকক এটা পেকেট খুলি দেখুৱাওঁ ধুনীয়াকে পেকেটটো ধুনীয়াকৈ ফুলি যায় দেখিছে মন কৰিছে ন চ' গম পাব ফুলি গৈছে আৰু অকণমান ৰঙচুৱা নিচিনা পৰিছে চব ডেট মিনছ এইটো কমপ্লিটলি সিজি গ'ল আৰু মেৰিনেট যদি অলৰেডি কৰা থাকে তেতিয়াহ'লে ইমান চিন্তা কৰিবলগীয়া নাথাকে সোনকালে সিজি যায় মাংসটো আৰু বনলেছ চিকেন আছিলে ক্লজকৈ দেখুৱাওঁ ৰ'ব ভিতৰলৈকে ৰঙচুৱা পৰি গৈছে আপোনালোকে ধৰিব পাৰিছে পূৰা ধুনীয়াকৈ সিজিছে চাওক আৰু এতিয়া যদি আপোনালোকে ভাবে যে সিজিছে নে নাই সিজা চ' এনেকৈ ভুঙি দিলে ভাল পাই গৈছে ডেট মিনছ পূৰা সিজিলে পূৰাই কোমল হৈ গৈছে আৰু মই তাৰ মানে চিকেনটো দেখি অকল ৰৈয়ে থকা নাই মই ভাবিছোঁ যে মই খাওঁ আৰু খাবলৈ টেষ্টি সঁচাকৈ সঁচাকৈ বিৰাট বেছি টেষ্টি বিৰাট বিৰাট সেনেকৈ সিজি চ' এইটো আপোনালোকে স্নেক্স টাইমত ইউজ কৰিব পাৰে খাব পাৰে যি মন যায় কৰিব পাৰে স্নেক্স টাইমৰ কাৰণে নি মিলি চ' আহক আমি দেখাওঁ কিন্তু আশা কৰিছোঁ আজি আছে মিছ ব্লগ ভিডিঅ'টো আপোনালোকৰ সদায় দৰে আজিও ভাল লাগিলে তেতিয়াহ'লে প্লিজ এটা লাইক দিবলৈ নাপাহৰিব আৰু আজিৰ ৰেচিপিটো কেনেকুৱা লাগিলে সেইটো কমেণ্ট কৰি জনাব নাপাহৰিব আৰু লগতে মোক প্লে স্কুলৰ পৰা কিবা ইনফৰ্মেশ্যন থাকিলে দিবলৈ একদম নাপাহৰিব আৰু লগতে ভিডিঅ'টো এটা শ্বেয়াৰ কৰি দিব মোক আপুনি ইনষ্টাগ্ৰামত ফ'ল' কৰিব পাৰে স্মাৰ্ট মুভ স্মাৰ্ট মুভ আণ্ডাৰস্কোৰ ডিপি হিচাপে আৰু ফেচবুকত মোক ফেচবুক আপুনি ফ'ল' কৰিব পাৰে স্মাৰ্ট মুভ হিচাপে
আর আজি আমি ব্লগ ভিডিও মানে হেক কইছ তো পুনৰ লগ পাম আমাৰ আন্দাজ ব্লগ ভিডিও তেতিয়া হাপি লাগিব শুভ লাগিব আৰু বাই গুড নাইট।